বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু টু ইয়াম পটেটো চিপছ হৰ মঞ্চ মে পঞ্চ আচলতে কি জানে খাৰঘৰীয়া খাটনিয়া আপুনি কোৰ্টত সোমালে অঁ অ' উকিল মেডামৰ এচিষ্টেণ্ট কাৰ এচিষ্টেণ্ট সেইবিলাক বাদ দিয়ক মুঠতে মই জুডিচিয়েল মানুহ অ তো ৰবা গদাধাৰ ঘনীয়েকৰ পৰা ক'ত স্কুল টুৰ্ণামেণ্টত আহি গ'ল আপুনি কওক অথনি পাঞ্জাত কোন জিকিল কওক মই আকৌ অসম পুলিচৰ ফুটবল শাখাৰ গ'লকিপাৰ আছিলোঁ ধনী ধুনীয়া ফুটবল খেলিছিল এইটোহে বৰ হতাশজনক কথা আপোনালোকে চৰকাৰ বা বিভাগীয় মানুহখিনিৰ লগত যোগাযোগ কৰা নাই নেকি যোগাযোগ কৰা হৈছে আমি বৰ্তমানৰ ক্ৰীড়ামন্ত্ৰী ডাঙৰীয়াকো আমি যোগাযোগ কৰিছোঁ তেখেতৰ পৰাও আমি সহায় পাইছোঁ বা আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াকো আমি লগ কৰিছোঁ তেখেতেও আমাক কথা দিছে কিন্তু বস্তুখিনি এনেকুৱা হৈ আছে আমাৰ ক্ৰীড়া বিভাগে বস্তুখিনি ভাবি আছে যিহেতু এইটো এডুকেশ্যন ডিপাৰ্টমেণ্টৰ গতিকে তেওঁলোকে সেইটোত ইমান এটা হেৰি কৰা নাই আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টে ভাবি আছে যিহেতু এইটো ক্ৰীড়াৰ লগত ৰিলেটেড বস্তু গতিকে এইটো ক্ৰীড়াৰ বস্তু এতিয়া দুই মহৰ যুঁজত এনেকুৱা হৈছে আপোনাৰ ছাৰ শাৰীৰিক শিক্ষা আৰু ক্ৰীড়া শিক্ষাৰ প্ৰকৃত শিক্ষাৰ পৰা আমাৰ চৰকাৰী বিদ্যালয়ৰ ল'ৰা ছোৱালীখিনি বঞ্চিত হৈ আছে নাই নাই চৰকাৰে কথাবোৰ নিশ্চয় চিন্তা কৰিব আমিও সেইটোকে আশা কৰি আহিছোঁ আচলতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো সপোন দেশৰ পাঁচখন উন্নত ৰাজ্যৰ ভিতৰত অসমক গঢ় দি তোলা চ' ইয়াত আমাৰ ক্ৰীড়া আৰু শাৰীৰিক শিক্ষাই অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব আৰু তাৰ যোগেদি অসম ক্ৰীড়াৰ ৰাজধানী হোৱাৰ পৰা বেছি দূৰত নাথাকিব নিশ্চয় আমাৰ ফালৰ পৰা আমি কথাখিনি জনাম তেওঁলোকক থেংক ইউ ছাৰ আমি আপোনালোকৰ পৰা সেইটো আশা কৰি আহিছিলোঁ ৱেলকাম আপোনালোকেতো ভাল কামক সদায় সহায় কৰি আহিছে নিশ্চয় আশা কৰিছো প্ৰত্যেকখন স্কুলৰ শাৰীৰিক শিক্ষাৰ ছাবজেক্টটো কম্পালচৰী হওক আপোনালোকৰো এপইণ্টমেণ্ট হওক চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰকৃত শাৰীৰিক শিক্ষাৰ পৰা বঞ্চিত নহ'ব নিশ্চয় নিশ্চয় ছাৰ শাৰীৰিক আৰু ক্ৰীড়া শিক্ষাৰ যোগেদি অসমখন ক্ৰীড়াৰ ক্ষেত্ৰত আগুৱাই যাওক অসম ক্ৰীড়াৰ প্ৰাণকেন্দ্ৰ হওক কিমান ভাল লাগিব যেতিয়া আমাৰ প্ৰত্যেকৰ ঘৰে ঘৰে একোগৰাকী হিমা দাস আৰু লাভলীনাৰ জন্ম হ'ব নিশ্চয় নিশ্চয় ছাৰ কি হ'লনো ইমানকে কি ভাবি আছে দাদাই এই কামটোতে সাকসেস হ'ব যেন লাগিছে হয় দিয়ক কিবা এটা গতি লাগিলেই হয় আৰু তাৰ লাগিল বুলিয়ে ধৰা আৰু তুমি নহলে কেইদিনমান ঘৰলৈ গৈ থাকি অহাগে যোৱা কিয় মুকুতাদাও ৰাতিপুৱাই ওলাই যায় ময়ো ওলাই যাওঁ তুমি ঘৰত অকলে অকলে বুঢ়হে হৈ থাকা মোৰ ইয়াত থাকিয়ে ভাল লাগে হেন জানি বোলে কুকুৰে মুতে ঠেঙ দাঙি দাদা চশমাযোৰ পাৱাৰফুল আপোনাৰ এৰা হে আপোনাৰ বোলে এনেই দুগৰাকী চশমাক গৰাকী বুলি কয় নহয় বৌ আপোনাৰ দুগৰাকী বৌ বোলে অঁ এগৰাকী শিৱসাগৰৰ এগৰাকী নলবাৰীৰ দুগৰাকী কিয় ভালকে কওকচোন প্ৰথম পোষ্টিং শিৱসাগৰত হৈছিল আচ্ছা ঐতিহ্যমণ্ডিত শিৱসাগৰৰ চিনস্বৰূপে শিৱসাগৰৰ গৰাকী বিয়া পাতিলোঁ নলবাৰী থানাত থাকোঁতে এটা ডকাইত ধৰি প্ৰথমবাৰৰ বাবে এছ পি ছাৰৰ পৰা এখন প্ৰশংসা পত্ৰ পালোঁ
কর্মদক্ষতা চিনস্বরূপে নলবাৰী গৰাকী বিয়া পাতিলো। বঢ়িয়া, বাহ, ইণ্টাৰেষ্টিং। এইটো দেখোন কাণখনে ছিঙি পেলালে। দাদা কিবা কবা, আপুনি চিন ৰাখি ভাল পায়? ভাল পাওঁ। নেক্সট যদি আপোনাৰ আকৌ এচিভমেণ্ট হৈ যায়, তাৰ চিনস্বৰূপে আকৌ আপুনি বিয়া পাতিব? চাওঁচোন কি কৰিব পাৰোঁ। এনেই আপোনাৰ ল'ৰা ছোৱালী এতিয়ালৈকে চিন্তা কৰা নাই। কিয়? মোৰ সামৰ্থৰে ঘৰখন, মই, মোৰ মানুহ দুজনী ধুনীয়াকৈ চলি আছো। বজাৰত বস্তু যিহে জুই চাই দাম, অলপ কমি লওকচোন, তেতিয়া চিন্তা কৰিম। আৰে, বজাৰত বস্তুৰ দাম কমিব কেতিয়া, ল'ৰা ছোৱালী প্লেনিং কৰিব কেতিয়া, তেতিয়ালৈ বয়সটো থাকিবগৈনে? কাম কাজবোৰ ঠিকে চলি আছেনে? অঁ আছে। বাৰু ভালকে কৰক, পাৰিলে অহা বছৰলৈ বিয়াখন পাতি দিম। অহা বছৰলৈ বিয়াৰ কথা কৈছো, এতিয়া লাজ কৰিব নালাগে। অঁ মণিক মই কৈছো, বোলো তুমি এমাহমান ঘৰত থাকি আহা। খোৱা লোৱা, বাচন পাতি ধোৱা, নেখালেই হল, নুধুলেই হল। আপুনি মোক কিয় ইমান জোৰ কৰি আছে? তোমাৰ ভালৰ কাৰণে কৈছো, ঘৰলৈ গলে তোমাৰ মাইণ্ডটো ফ্ৰেছ হব। মোৰ ইয়াতে মন ভাল লাগি থাকে। থাক তেতিয়াহ'লে ইয়াতে, আমাৰ দুটাক দানা পানী যোগান ধৰি। যোৱা ইমান কিয় জোৰ কৰি আছে? কি জানো এতিয়া। অকমো তই থানালৈ যোৱাই নে? যাম আৰু। অকলে অকলে থাকি বেয়া লগা নাই জানো? কিয় অকলে থাকিম? কিয় হাছনাইটোক এৰি থৈ যোৱাগৈ নাই জানো? কিয় এৰি থৈ যাব? হাছনাহানাই দেখোন কৈছিলে ঘৰলৈ একেবাৰে যামগৈ বুলি। হ'ব দে, লুকুৱাব নালাগে। এই ৰাতিপুৱাই ৰাতিপুৱাই মাথা গৰম কৰিব নাহিবচোন, যাওক ডিউটিলৈ। চাহ, এতিয়া মইহে তাৰ মাথা গৰম কৰিলোঁ। আচ্ছা, মাথাটো গৰম কৰি দিছো। তুমি বোলে ঘৰত গৈছা? তুমি বাৰু মোক এৰি থৈ যাবানে? ঐ জান, কি কৰি আছে? এই আহিলা, thank you.
এখন এখন মোৰ টেবুল ৰ'ব প্ৰথমতে মই এই টেবুলখনৰ প্লেচমেণ্টটো কৰি লওঁ তাৰপিছত কথা পাতি আছোঁ মই এতিয়া ক'ত লিখা মেলা কৰিম আপোনাৰতো মেনেজ কৰিমতো আগতে মই কম্পিউটাৰ টেবুলকেইখনৰ মেনেজটো কৰি লওঁ ক'ৰ কম্পিউটাৰ সুখত আপুনিতো জানেই এতিয়া চৰকাৰে তিনিটাকে কম্পিউটাৰ দিব থানালৈ এতিয়া কম্পিউটাৰ তিনিটা মই ক'ত বহুৱাম ঘোষণা কৰিছেহে তই টেবুল চপাই ল'লিয়ে নহয় দিলে মই ক'ত বহুৱাম ধৰি ল'লো এটা কম্পিউটাৰ ইয়াত এটা ইয়াত আৰু এটা ইয়াত এতিয়া মই এটা মানুহৰ তিনিটা কম্পিউটাৰ কেনেকৈ চম্ভালিম এনেকে পিছে মুকুতাদাই কাম কেনেকুৱা কৰি আছে কামচোন বেয়া নকৰে খালি অলপ এলে হোৱা যিটো হাঁহি মাৰিছে মই কৈছোঁ জুই নোহোৱাকৈ মগু দালি সিজি যাব ঐ চা আজি দুইটিটো ধুনীয়া মাৰিছে শুনাচোন কথা এটা আছিলে একদম তাৰমানে গাগদা ইম্পৰ্টেণ্ট কাম এটা কৰি আছো বিশেষ কথা এটা সুধিম বুলিহে আহিছিলো কক কি কথা সিদিনা যে আমাৰ চি এম ছাৰে গোটেই অ'চি ছাৰসকলৰ লগত যে মিটিং এখন যে কৰিছিলে ডিচিশ্যন কি দিলে বাৰু গাগদা সেইদিনাচোন ছাৰে চব কথা কৈছিলেই পাহৰিলে এনে এই কামৰ যিহে প্ৰেচাৰ মেমৰিটো ডিলিট হৈ যায়হে বা আপোনাৰ মানে ছিষ্টেমটো কম্পিউটাৰ নিচিনা কোৱাচোন কোৱা কি ডিচিশ্যন ল'লেনো প্ৰতিখন থানালৈ খৰচাৰ বাবে 2.5 লাখ জেনেৰেটৰ গাড়ী বাইক দুটাকৈ শ্বিফ্টত ডিউটি ৰিচোৰ্চৰ বাবে টকা এইখিনি কথাকে সিদিনা মেডাম আৰু ছাৰে এইখিনিতে বহি পাতি আছিলে চি এম ছাৰে ডিচিশ্যনটো ল'লে যে আকৌ মজা ৰ'ব মজা ওলাবহে এতিয়া ছমাহৰ ভিতৰত চব কেছ শেষ কৰিব লাগিব থানাৰ এলেকাৰ পৰা চব ক্ৰাইম নাইকিয়া কৰিব লাগিব এইবোৰ এতিয়া আমাৰ কাৰণে চেলেঞ্জ পাৰিব বুইছা এইবাৰ পাৰিব লাগিব উমা উমা বল ভুল হৈ গ'ল ছাৰ কাজিয়া পৰা নুদিওঁ কাৰণ ছাৰ কি হ'ল ছাৰ ধৰা পেলালো কি নহয় মানে ধৰা পৰিলো অসভ্যালি ইয়াৰ বা এনেও ছাৰ ইয়াৰ আজিকালি তেলটো অলপ বাঢ়িছে নহয় মোৰ চৰ্বিটো বেছি যেন ঐ চুপ ইয়াক লকাবাৰ ভৰাচোন লকাবাৰ ভৰাই ছাৰ চাবিটো কি হ'ল ঐ ই ক'ত পেলালো এতিয়াহে নিজকে অলপ পুলিচ পুলিচ লাগিছে কাম কৰিও ভাল লাগিব ছাৰ কিন্তু মইতো চাগে যাবই লাগিব কিয় কি নহয় অ' গদাদা মোক বচাওক বচাব লাগে ছাৰে মোক জেলত ভৰাব দিছে আৰে ছাৰে তোক জেলত ভৰাব আৰু মই তোক বচাম অ জেলত ভৰাম হে বল এনেকুৱা নকৰিব অ' টিফিন দা এনেকুৱা নকৰিব অ আৰে অ হে ইয়া
ইচ্ছা বাইদেউ আপুনি বচালেহে বচোৱা আৰু যদি নবচায় আপুনি ফচালেহে ফচোৱা। মই বচাবলেও নাই ফচাবলেও নাই, ছাৰে অৰ্ডাৰ দিছে যেতিয়া মই একো কৰিব নোৱাৰো। নহয় এনেকে যাব নোৱাৰি, মোৰ কথা আছে। তোৰ বাৰে বাৰে কি কথা থাকে, কি কথা থাকে? বচাওক ছাৰ। বচাম, হল কি? এছআইছাই জেলত ভৰাবলৈ পাৰ্মিশ্যন দিছে। কিহৰ দুখত? উকিল বাইদেউৰ লগত কথা পাতি থাকোঁতে মই ধৰা পেলালো ছাৰ। এতিয়া মই আচল মানুহজনী পাইছো। কি হল আৰু? লাউ লাউ আজি গাঁও। ঐ কি হৈছে ল'ৰা? ও মোৰ হস্পিটেলত ভৰ্তি কৰা দিয়ক। কিয়, কি হৈছে? বহুত ডাঙৰ ঘটনা হৈছে। এনেকে মই হস্পিটেলত এন্ট্রি কৰিব নোৱাৰিম নহয়। নোৱাৰিছে? কিবা এটা উপায় আছেনে? নাই। ও মই হুইচেল কোট কৰবাত গজালত লাগিছে। কালি দৌৰাদৌৰিত কৰবাত লাগিল চাগে। ছাৰ, পুলিচৰ যে ৰেগুলাৰ মেডিকেল চেকআপটো, সেইটো কিন্তু ভাল ভাবিছে। আৰু তাৰ লগে লগে যদি থানাবিলাকত কম সুবিধা থকাকে এটা এটা ব্যায়ামাগাৰো ৰাখিব পাৰিলেহেঁতেন। মানে জিম? হয়, বহুত ভাল ভাবিছে আপুনি। থেংক ইউ ছাৰ। এতিয়াহে নিজকে অলপ পুলিচ পুলিচ লাগিছে। কাম কৰিও ভাল লাগিব ছাৰ। কিন্তু মইতো চাগে যাবই লাগিব। কিয়? প্ৰতিজন অচি একেখন থানাত দুবছৰহে থাকিব পাৰিব। তো মোৰ ইয়াত সময় উকলিল আৰু। পলক কলৈ? হস্পিটেললৈ। মই তোক এনেই এনেই হস্পিটেলত ভৰাব নোৱাৰো নহয়, তই কেলৈ বুজি পোৱা নাই? কিহৰ নাৰ্চ হয় আপুনি? আপুনি নাৰ্চ, কিবা এটা বেমাৰ হ'লে ফাষ্ট মোক হস্পিটেলত ভৰ্তি কৰি দিয়ক। তোক অশান্তি কৰি দিছো এই ল'ৰাটোৱে, মানে দেখচোন, বুজি পাচোন তই। বল বলক। ঐ বল বলক। ও ভিতরলে বল। ও ভিতরলে। ও কি হল? কিবা এটা ভাল লগা নাই স্যার। কিয়? আপনি যাওয়ার কথাটো কলে যে সরকারি নিয়ম মানিবতো লাগিবই। সেইটোতো হয়ে, তথাপি আপুনি যোৱাৰ কথাটো চাগে মই মানি ল'ব নোৱাৰিম। কমখন জ্বলালো নে আপোনাক? মই জানো আপোনাক খং উঠে, আৰু এইটো ভালকৈ জানো আপুনি খংটো সামৰি থবও জানে, যেন হিৰুদাৰ কবিতাৰ দৰে। খং মোৰ সহজতে নুঠে, দায়িত্বশীল পিতাৰ দৰে মই জানো খং কেনেকৈ সামৰি থ'ব লাগে। বাইদেউ যি হ'ল হ'ল, আপুনিও পাহৰি যাওক, ময়ো পাহৰি গৈছোঁ। মোক ডক্টৰ ওচৰলৈ নিবলৈ কিবা দুই লাইন লিখি দিয়কচোন। মই ডক্টৰ নেকি? কাটনিয়াৰ কিবা বুজি পালে? এই সাংঘাতিক কথা এটা কৈছা আকৌ। তই টিভি চাই চাই এইবোৰকে শিকিছ? আমাৰ মোহনৰ নিচিনা বুৰ্বক এটাইও সেইটো কথা বুজি পাইছে। চিকিৎসা কৰিব লাগিব, তাৰমানে ছিষ্টেমটো সলাব লাগিব। ছিষ্টেমটোৰ চিকিৎসা কৰিব লাগিব। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ FZX আৰু
2 yum potato chips, her munch may punch.